মাধ্যমিকতো টেট নালাগে বুলি আমি এতিয়া ঘোষণা কৰি দিছো ডাইৰেক্ট ৰিক্ৰুটমেণ্ট হ'ব হেতুকে আমি টেট কাম ৰিক্ৰুটমেণ্ট বুলি কম খালি বিএডটো লাগিব বিএড থাকিলে তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব পাৰিব ইতিমধ্যে এইটো সহায়ক হৈছে ইয়াৰ পৰা আমি বহুতখিনি সহায় লাভ কৰিছোঁ হৈ গ'ল এতিয়া গতিকে কেটেগৰি এতিয়া কোনে কি শিক্ষক আমাৰ ক'ত গেপ আছে এই গেপবিলাক আমি ইয়াৰ পৰা শিক্ষা হেতুৰ পৰা আমি গম পাই গৈছোঁ নিশ্চিতভাৱে আমি পদক্ষেপ গ্ৰহণ কৰিম যোৱাবাৰ যেতিয়া আমি শিক্ষক নিযুক্তি দিছিলোঁ শিক্ষক নিযুক্তি দিওঁতে 100% এগেইনষ্ট ভেকেঞ্চি আমি নাই কাৰণ নিযুক্তিটো আমি যেতিয়া পষ্টিংটো যিটো ছিলেকশ্যন হৈ গ'ল পষ্টিংটো দিওঁতে আমি ৰেচনেলাইজ কৰি পেলাই দিছোঁ ক'ৰবাত আমি পষ্টটোকে শ্বিফ্ট কৰি পেলাই য'ত শিক্ষক নাই তাত দিছোঁ এনেকুৱা 34% পষ্ট শ্বিফটিং কৰা হৈছে এইটো শিক্ষা হেতুৰ ডাটাৰ ওপৰত বেছ কৰিয়ে কৰা হৈছে মাধ্যমিকতো টেট নালাগে বুলি আমি এতিয়া ঘোষণা কৰি দিছোঁ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট হ'ব সেইটোকে আমি টেট কাম ৰিক্ৰুটমেণ্ট বুলি কম খালি বিএডটো লাগিব বিএড থাকিলে তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব পাৰিব সোনকালে হ'ব গতিকে আমাৰ পষ্ট ৰেচনেলাইজেশ্যন টিচাৰ ৰেচনেলাইজেশ্যন দুয়োটাই আমি কৰিম ডাটা আমাৰ প্ৰায়ে আহি গৈছে গতিকে এতিয়া আমি শিক্ষক ৰেচনেলাইজেশ্যনৰ কাম কৰি আছোঁ এইটোৰ পাছত আমি পষ্ট পদটোৰ ৰেচনেলাইজেশ্যনো আমি কৰিম মিছা এইটো একেবাৰে মিছা কথা আপোনাৰ 40-45 ষ্টুডেণ্টৰ এখন গ্ৰুপ সেইটো 40 ছাত্ৰ ছাত্ৰীৰ ডাটাটো আপডেট কৰিবৰ কাৰণে আমি নিজেও গৈ চাইছোঁ 30-40 ছেকেণ্ড সময় লাগে কোনো সমস্যা নাই ছাৰ্ভাৰক লৈ পেলাই কোনো সমস্যা নাই IT লিটাৰেচিৰ ক্ষেত্ৰত আমি অসম ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ তুলনাত আমি পিছ পৰি আছোঁ IT লিটাৰেচি মানে 15 বছৰ বয়সৰ পৰা 29 বছৰ বয়সৰখিনি যে পপুলেশ্যন থাকে তেওঁলোকৰ মাজত কম্পিউটাৰ ৰিলেটেড বা কম্পিউটাৰত ফাইল এটা হেণ্ডেল কৰাক লৈ পেলাই কি লিটাৰেচি থাকে আৰু ডিজিটেল ইণ্ডিয়া যিমানে আমাৰ আগবাঢ়িছে আমি প্ৰযুক্তিৰ সহায়ত আমাৰ বিদ্যালয় শিক্ষা আৰু মহাবিদ্যালয় শিক্ষাত আমি যথেষ্টখিনি IT ইণ্টাৰভেনশ্যন আমি কৰিছোঁ আমি ডিজিটেল এপ ইন্ট্ৰডিউচ কৰিছোঁ শিক্ষাৰ মেনেজমেণ্ট শিক্ষকৰ মেনেজমেণ্ট আমাৰ এছেট মেনেজমেণ্ট তাৰ কাৰণে আজি এখন যৌথ সভা অনুষ্ঠিত হৈছে বিদ্যালয় শিক্ষা আৰু উচ্চ শিক্ষাৰ আৰু দুয়োটা বিভাগত আমাৰ যিখিনি IT ইণ্টাৰভেনশ্যন আছে সেইখিনি